নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো অন্য এটা নতুন ভিডিঅ'লৈ চাবলৈ আৰম্ভ কৰিছে জ্ঞান দৰ্শন আজি আপোনালোকৰ আগত এটা বিশেষ ভিডিঅ' প্ৰস্তুত কৰি উলিয়াইছো যিটো আমাৰ ইউটিউবাৰ সকলৰ কাৰণে খুব এটা অতিকৈ দৰকাৰী ভিডিঅ' আৰু অতিকৈ এটা দৰকাৰী বিষয় তো আশা কৰিম ভিডিঅ'টো আপোনালোকৰ কাৰণে ভেৰি মাছ ইনফৰ্মেটিভ ভিডিঅ' হ'বলৈ গৈ আছে যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেতিয়াহ'লে চেনেলটোক ছাবস্ক্ৰাইব কৰক বেল আইকনত হিট কৰক আৰু লগতে লাইক কৰক কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক ভিডিঅ'টো খুব বেছি পৰিমাণে যাতে এই ভিডিঅ'টো সকলো নতুন ক্ৰিয়েটৰে চাবলৈ পায় থাম্বনেইলটো দেখি ওপৰত অলৰেডি আপোনালোকে গমেই পাইছে যে মই কি টপিকৰ ওপৰত আজি আপোনালোকৰ আগত ভিডিঅ'টো প্ৰস্তুত কৰিব ওলাইছোঁ তো ভিডিঅ'টো হৈছে অলৰেডি গমেই যেতিয়া পাইছে আমি দেৰি নকৰাকৈ আমি খালি আলোচনা কৰিব লাগে আৰু কি ধৰণে কৰিব লাগে সেই বস্তুটোৱে পৰৱৰ্তী সময়ত শিকিব লাগে নহয়নে বাৰু হয় তো গতিকে লৈ কি ধৰণে এটা প্ৰকৃত ভিডিঅ' এছইঅ কৰা হয় এছইঅৰ ফুল মিনিংটো কি সাৰ্চ ইঞ্জিন অপটিমাইজেশ্যন তো সাৰ্চ ইঞ্জিন অপটিমাইজেশ্যন কৰি কি ধৰণে ভিডিঅ'টোৰ ভিউজ আনি কেনেধৰণে ভিডিঅ'টো ইউটিউবৰ মেইন সাৰ্চ পেজত ৰেংক কৰাব পাৰি তাৰে ওপৰত এই ভিডিঅ'টো চৰ্চা কৰিম আৰু কি ধৰণে মই এটা ভিডিঅ' অলৰেডি প্ৰস্তুত কৰিছোঁ যোৱা ভিডিঅ'ত আপোনালোকক অলৰেডি কৈছিলোঁ যে এছইঅ কেনেকৈ কৰিব তাৰ ওপৰত মই ভিডিঅ' আনিম বুলি আৰু আজি মই কেনেকৈ এছইঅ কৰিম সেই ভিডিঅ'টোৱে আপোনালোকৰ আগত আজি প্ৰেজেণ্টেশ্যন কৰিম আশা কৰিম ভিডিঅ'টো বহুত ইনফৰ্মেটিভ ভিডিঅ' হ'বলৈ গৈ আছে শেষলৈকে চাব নহ'লে আপোনালোকে বস্তুখিনি গম নাপাব তো বলক পোনপ্ৰথমে আমি স্ক্ৰীন ৰেকৰ্ডিংটো অন কৰোঁ আৰু স্ক্ৰীন ৰেকৰ্ডিং অন কৰি পৰৱৰ্তী পৰ্যায়ত আমি বস্তুখিনি চাওঁ বলক रुको जरा सबर करो बोला धक्का बुक्की नहीं कर গতিকেলৈ মই স্ক্ৰীন ৰেকৰ্ডিংটো ফালে আমি ডাইৰেক্টলি যাওঁ মই স্ক্ৰীনটো ৰেকৰ্ড কৰি ল'লোঁ অলৰেডি আপোনালোকে দেখিছে তো বৰ্তমান সময়ত মই যাম এটা ভিডিঅ' আপোনালোকৰ কাৰণে কেনেধৰণে এছইঅ কৰিব পৰা যায় কি ধৰণে সুন্দৰ এছইঅ কৰিব পৰা যায় গোটেই বস্তুখিনি আপোনালোকক মই বিতংভাৱে দেখাবৰ কাৰণে চেষ্টা কৰিম অলৰেডি মই টাইটেল দি থৈছিলোঁ দেখিছেনে ৰেংক ইয়ৰ ইউটিউব ভিডিঅ' উইথ পাৱাৰফুল এছইঅ টেকনিক্স তো এইটো মোৰ হ'ল আপোনাৰ কেনেকৈ মই ল'লোঁ এইটো আপোনাক মই দেখাম পিছলৈ ঠিক আছে তো এতিয়া সদ্যহতে মই আপোনালোকক এছইঅ কেনেকৈ কৰে মেইন টপিকটোৰ ওপৰত বেছি দীঘলীয়া নকৰি পোনপ্ৰথমে যাওঁ প্ৰথম গ'লোঁ ডেছক্ৰিপশ্যনত অলৰেডি মই চব এইবিলাক লিংক দি থৈছিলোঁ মোৰ যোনটো টাইটেল আছিল সেই টাইটেলটো মই ইয়াত কাটি দিলোঁ কাটি দিছোঁ মই বেকলৈ যাম মই মোৰ এই টাইটেলটো কপি কৰিলোঁ আকৌ ডেছক্ৰিপশ্যনত গুচি গ'লোঁ ডেছক্ৰিপশ্যনত গৈ মই পেষ্ট কৰি দিলোঁ দেখিছে তাৰপিছতে মই লগে লগে ইয়ৰ কুৱেৰিজত মই ৰাখিছোঁ এটা এই এৰিয়াখনত মই মোৰ সাৰাংশটো লিখিম ভিডিঅ' কি কাৰণে মই বনাইছোঁ ইয়াৰ সাৰাংশটো মই লিখিম বোলো সাৰাংশটো লিখিবলৈ চেষ্টা কৰোঁ on this video we learn about how to rank YouTube video by SEO. Full stop. On this video, we learn about how to rank YouTube video by SEO. Here লিখি দিম search engine optimization আগতে মই লিখি দিছোঁ TH আৰু UGS through search engine optimization we can able to rank our video on YouTube platform দেখিছেনে এটা এটা সাৰাংশটা মানে without SEO we can't rank our video so it is important matter to rank our video
কিছুমান কিৱৰ্ডছ ৰাখিছোঁ কিৱৰ্ডছখিনি চাই লওক আপোনালোকে এই এছইঅ কৰা প্ৰত্যেকটো ভিডিঅ'ত আপোনালোকৰ বস্তুবিলাক কিৱৰ্ডবিলাক বেলেগ বেলেগ হ'ব এতিয়া এছইঅ কৰাৰ কাৰণে মই কিৱৰ্ড কি দিছোঁ यूट्यूब पर ये पास गलतफहमी आपका चैनल डेड कर देगा डू नॉट डू दिस मिस्टेक ऑन यूट्यूब पर ये पास गलती कभी मत करना ठीक है चैनल डेड हो जाएगा डोंट डू दिस मिस्टेक ऑन यूट्यूब 100 सब्सक्राइबर्स 4000 आवर्स 4K 1K सब्सक्राइबर्स मनुते स्प्रेडिंग ज्ञान स्ट्रागलिंग वुमेन पूजा এনেকৈ মই কিছুমান টেগ লৈছোঁ টেগটো ক'ৰ পৰা লৈছোঁ মই আপোনালোকক দেখাই দিছোঁ আপোনালোকে ইয়াত চাৰ্চ কৰিব ৰেপিড টেক্স এইটো এটা থাৰ্ড পাৰ্টি এপছ হয় ইয়াতে আপোনাক কিৱৰ্ডছবিলাক জেনেৰেট কৰি দিব কিৱৰ্ডছ ল'বলৈ হ'লে আপুনি কি কৰিব লাগিব যিহেতু দেখাবৰ কাৰণে আপোনালোকক মই ভিডিঅ'বিলাক দেখাবৰ কাৰণেহে এইটো দেখাইছোঁ আকৌ উঠি গ'ল চব ছেভ নকৰিলোঁ যে তো একো নাই ইয়াৰ কিৱৰ্ডখিনি আপোনালোকে কপি কৰিবৰ কাৰণে আপোনালোকৰ টাইটেলটো সিলেক্ট কৰিব কপি কৰিব আৰু ৰেপিড টেক্সট গুচি যাব ৰেপিড টেক্সট পেষ্ট কৰি দিব আপোনাৰ টাইটেলটো আৰু চাৰ্চ কৰি দিব ইয়াত দেখিবলৈ পাইছে আপোনালোকে বিভিন্ন ধৰণৰ ৰেংক কৰিবৰ কাৰণে এছইঅ'বিলাক আপোনালোকে পাব ইয়াতে তলত কপি অপশ্যন আছে আপোনালোকে কপি কৰিলে কপি কৰি পিনি আপোনালোকে ইউটিউবত গৈ এই যিখিনি মই ইয়াত লগাইছোঁ ইয়াতে আপুনি ইয়াত এনেকৈ কৰি পেষ্ট কৰি দিলে পেষ্ট কৰি দিয়াৰ পিছত কমাবিলাকত আপোনালোকে কাটি কাটি এনেকৈ আপোনালোকে ভিডিঅ'টো নিজৰ মতে কৰি লওক তেতিয়া আপুনি এলগৰিদমে বুজি পাব যে আপুনি কোনটো হেৰিয়ত ভিডিঅ'টো প্ৰস্তুত কৰিছে কাৰণ এনেকৈ যদি হাবি জাবিকৈ আপুনি দি দিয়ে তেতিয়াহ'লে ৰেংক পোৱাত অকণমান কষ্ট হ'ব এনেকুৱা ধৰণে আপোনালোকে ভিডিঅ'বিলাক কমাৰ কিনাৰৰ পৰা কাটি কাটি তললৈ আনি থাকিব এণ্টাৰ মাৰি মাৰি তেতিয়া এনেকৈ চিৰিয়েল ৱাইজত হৈ যাব এইখিনি কাম হোৱাৰ লগে লগে আৰু এটা আপোনালোকৰ কাম থাকিব এইটো মই বেক কৰি দিলোঁ আপোনালোকে ৰেপিড টেক্সটো ব্যৱহাৰ কৰিব খুব সুন্দৰ এটা টেগ হয় ৰেপিড টেগটো খুব এটা ভাল আপোনালোকে ব্যৱহাৰ কৰিব নিজে প্ৰমাণ পাব গতিকে লৈ মই এইটো ইয়াত বেক কৰি দিছোঁ ডিছকাৰ্ড কৰি দিলোঁ তো আৰু এটা থাৰ্ড পাৰ্টি এপ আছে আপোনালোকে এছইঅ কৰাৰ কাৰণে মই ব্যৱহাৰ কৰোঁ VidIQ যিটো ইউটিউব চাৰ্টিফাইড এটা এপছ হয় দেখিছে এইটো ইউটিউব চাৰ্টিফাইড এটা এপছ হয় দেখিলে এইটো ইউটিউব চাৰ্টিফাইড গতিকে লৈ আপোনালোকে টেনশ্যন ল'বলৈ কোনো দৰকাৰ নাই সুন্দৰভাৱে আপোনালোকে এড কৰিব পাৰিব তো গতিকে লৈ মই ইয়াত অপ্টিমাইজত যাম এইটো চাওক মোৰ ভিডিঅ' এইটো মই যিটো আপোনালোকক দেখাইছোঁ ইয়াত মই এটা এছইঅ কৰিব লাগে এই টাইটেলটো আপোনালোকে এইটো এৰিয়াৰ পৰা ল'ব পাৰে টাইটেল আপোনালোকে নিজে লিখিলে আনলিষ্টেড কৰি আপলোড দিলে তাৰপিছত আপুনি VidIQলৈ আহিব ইয়াত দেখিছে AI টাইটেল ৰিকমেণ্ডেশ্যন সপ্তাহত 3টা আপোনালোকে ৰিকমেণ্ডেশ্যন পাব এক সপ্তাহত 3টা ৰিকমেণ্ডেশ্যনৰ ওপৰত মোৰ এটাই ক্ৰেডিট বাকী আছে মই 2টা অলৰেডি ইউজ কৰিলোঁ এইটো ভিডিঅ'ৰ এই যিটো টাইটেল মই ইয়াৰ পৰা ইউজ কৰিছোঁ তো এইটো মোক ইউটিউবে অলৰেডি VidIQয়ে জেনেৰেট কৰি দিছে ৰেংক ইউৰ ইউটিউব ভিডিঅ' উইথ পাৱাৰফুল এছইঅ টেকনিক্স তো আপুনি ইয়াৰ পৰা লৈ ল'ব তাৰপিছত আপোনালোকে এছইঅ যেতিয়া কৰিব তললৈ যাব কিৱৰ্ডছখিনিৰ কাৰণে আপোনাৰ ছাজেষ্টেশ্যন কিৱৰ্ড অলৰেডি 25টা মোৰ অলৰেডি হৈ আছে তো ইয়াতে আপুনি কিৱৰ্ডছ বুলি এটা অপশ্যন পাইছে ইয়াতে আপুনি কি কৰিব লাগিব আপোনাৰ যিটো টাইটেল পেষ্ট কৰি দিব লাগিব পেষ্ট কৰি দিলে আপুনি বেক কৰি দিলে বেক কৰি দিলে তো এতিয়া চাওক আপোনালোকৰ ইয়ালৈ এইখিনি টাইটেল আহিব এতিয়া ৰেগুলাৰ আপুনি মোৰ ইয়াত অলৰেডি ফুল হৈ আছে সেইটো কাৰণে মোৰ আৰু নল'ব মোৰ 500 ৱৰ্ডছ দেখিছে নহয় ক্লিয়াৰ হৈ গ'ল 500 ৱৰ্ডছ ক্লিয়াৰ হোৱাৰ কাৰণে আপোনালোকে দেখিবলৈ পাইছে এইটো মোৰ 500 অলৰেডি ৱৰ্ডছটো ক্লিয়াৰ হ'ল কিন্তু আপোনালোকে এইটো প্লাছ চিন এনেকৈ প্লাছ কৰি ইয়াত তলত পাব্লিছ বুলি এটা অপশ্যন থাকিব পাব্লিছ কৰি যাব ইয়াত আপোনালোকৰ এছইঅ'ৰ যিটো ৰেংক পইণ্ট এই পইণ্টটো ইয়াত শ্ব' কৰি থাকিব ঠিক আছে ইমানখিনিলৈকে আপোনালোকে ঠিক VidIQটো বুজি পালে আৰু VidIQ আপোনালোকে ইউটিউব যদি নতুন ক্ৰিয়েটৰ হয় তেতিয়াহ'লে আপুনি ইয়াত এটা কাম কৰিব পাৰে ইয়াত ৰিচাৰ্জ বুলি এটা অপশ্যন আছে ইয়াত ৰিচাৰ্জত যাব ইয়াত আপুনি ভিডিঅ'বিলাকৰ অভাৰঅল কোনবিলাক ভিডিঅ' কিমান পইণ্ট ইয়াত আপুনি ইয়াত চাব পাৰিব অভাৰঅল স্ক'ৰ চাৰ্জ ভলিউম কম্পিটিশ্যন গোটেইখিনি বস্তু ইয়াত চাব পাৰিব
ডেইলি আইডিয়াছত আপুনি ইয়াত সেভ ডিসমিস সেভ এইখিনি আপুনি কন্টেন্ট পাব ভিডিঅ' বনাবৰ কাৰণে সুন্দৰ সুন্দৰ কন্টেন্ট পাব আৰু সবতকৈ ডাঙৰ কথা হ'ল ইউটিউবৰ কাৰণে আপুনি লাৰ্ন কৰিব লাগিব কেলে লাৰ্ন কৰিব লাগিব ব্ৰেণ্ডিং ইয়ৰ চেনেল এইটো সব টুডে গ্ৰোথ প্লেন যদি ইয়াত ক্লিক কৰে লেসন নম্বৰ 8 এনেকৈ 1 2 3 4 5 6 7 8 কে লেসন আছে ইয়াত আপোনালোকে পঢ়িলে ইউটিউবৰ বিষয়ে গম পাব ইয়াতে মই সাপোজ অকমান উদাহৰণৰ কাৰণে দেখাই দিছোঁ in your last lesson you made great progress on your ideal viewer now let's finish it as a reminder next কৰিলে okay let's work হৈ গ'ল এতিয়া ষ্টাৰ্ট হ'ব আপোনাৰ 8 নম্বৰ লেসনটো এটা কুৱেশ্যন উঠিছে if you were talking to সত্যৰঞ্জন গোস্বামী মানে মোৰ বন্ধু এজন আছিল তো মই তেওঁৰ ওপৰত কালি ৰিচাৰ্চ কৰিলোঁ মানে তেওঁ মোৰ ভিডিঅ'টো চাই কেনেকুৱা ধৰণৰ মানে মনত ভাবে সেই মনৰ বস্তুখিনি ইয়াত কালি দি দিছিলোঁ আৰু ইয়াতে 8 নম্বৰ লেসনৰ পৰা মোৰ ইয়াৰ ওপৰত এটা টপিক ষ্টাৰ্ট হ'ব তাৰমানে সত্যৰঞ্জন গোস্বামীৰ মোৰ যিহেতু লগৰ হোৱাৰ উপৰিও বেলেগ এজন একে লগৰৰ মানসিকতাৰ লগত মানে মেটচ কৰি কেনেধৰণে লেসনটো আপুনি শিকিব কেনেধৰণে ৰাইজলে মানে পোষ্টিং কৰিব ভিডিঅ'বিলাক এইবিলাকৰ ওপৰতে ইয়াত ভিডিঅ'খিনি আছে সুন্দৰভাৱে আপোনালোকে চাব ভিডাইকিউটো এটা খুব বঢ়িয়া এটা ইউটিউব ক্ৰিয়েটৰৰ কাৰণে এপ হয় আপোনালোকে ব্যৱহাৰ কৰিব এতিয়া বেক হৈ দিয়াৰ লগে লগে মই আকৌ YT ষ্টুডিঅ'লৈ যাম YT ষ্টুডিঅ'লৈ গৈ কণ্টেণ্টত গ'লোঁ কণ্টেণ্টত গৈ মই ৰেংকৰ ভিডিঅ'টো মই খুলিলোঁ ইয়াত আকৌ এডিট বুটামত গ'লোঁ এডিট বুটামত গৈ মই গোটেইখিনি যেতিয়া মোৰ ইণ্টিমেটলি লেম হেৰি হৈ গ'ল ডিছক্ৰিপশ্যন মোৰ ক্লিয়াৰ লগতে ছ'চিয়েল মিডিয়া মই লিংকছো ইয়াত ভৰাই দিছোঁ আপোনালোকেও ভৰাই দিব আৰু সুন্দৰভাৱে এইখিনি আপুনি যেতিয়া টেগ লিষ্টটো ভৰাব ইয়াৰ ভিতৰত যোনটো মেইন সবতকৈ ডাঙৰ কথা আপুনি ভিডিঅ'টো কিহৰ কাৰণে বনাইছে মই ভিডিঅ'টো SEO ৰেংকৰ কাৰণে বনাইছোঁ তো আপোনালোকে ইয়াত এটা বস্তু দেখিব পাইছে ইয়াত মই ডাইৰেক্টলি অপশ্যন এটা দি থোৱা আছে ইয়াত দেখিছেনে এই বক্সটোত চাওক সাৰ্চ ইঞ্জিন অপটিমাইজেশ্যন সি টিউটৰিয়েল ফৰ বিগিনাৰ ষ্টেপ বাই ষ্টেপ সি ইঞ্জিন অপটিমাইজেশ্যনৰ টিউটৰিয়েল সাৰ্চ ইঞ্জিন অপটিমাইজেশ্যন কোৰ্চ সাৰ্চ ইঞ্জিন অপটিমাইজেশ্যন টিউটৰিয়েল ফৰ বিগিনাৰ্ছ এইকেইটাত মই হেছটেগ লগাই দিছোঁ কি কাৰণে হেছটেগ লগাইছোঁ মোৰ ভিডিঅ'টোৰ মেইন সাৰাংশটো হ'ল এইটুকুৰাৰ ওপৰতে মই মোৰ ভিডিঅ'টো বনাইছোঁ তাৰমানে হাউ কেন মানে ৰেংক ইয়ৰ ভিডিঅ' ইন ইউটিউব সেইটো কাৰণে ইয়াত মই মেইন টপিক যিকেইটা মেইন কিৱৰ্ডছ হয় মেইন কিৱৰ্ডছকেইটাত মই হেছটেগ লগাই দিলোঁ তো আপোনালোকেও তেনেকৈ হেছটেগ লগাব আৰু লগতে অডিয়েন্সটো আপোনালোকে গম পাইছে নট মেড ফৰ কিডছটো আপোনালোকে ব্যৱহাৰ কৰিব আপোনালোকৰ যদি বেছি ভিডিঅ' বনাই থোৱা আছে আপোনালোকে প্লে'লিষ্টটো দিব পাৰে কাৰণ কেলৈ আপোনাৰ ভিডিঅ' যেতিয়া কোনোবাই চাব তেতিয়া আপুনি প্লে'লিষ্টটোৰ লগত যদি এড কৰি থয় আপুনি তেওঁলোকৰ চোৱাত সুবিধা হ'ব আপোনাৰ ভিডিঅ' লগতে টেক্স এই যে ৰেপিড টেক্স আপোনাক দেখাইছিলোঁ ৰেপিড টেক্সৰ কপিখিনি যিখিনি কৰিছিলে আপুনি ডেছক্ৰিপশ্যনত দিয়াৰ উপৰিও টেক্সত ভৰাই দিব টেক্সটো ইমান ইম্পৰ্টেণ্ট নহয় আপোনাৰ ভিডিঅ' ৰেংক কৰাবৰ কাৰণে টেক্সটোৰ এটা সামান্যহে ইম্পৰ্টেঞ্চ আছে বহুত বেছি ইম্পৰ্টেঞ্চ নাই গতিকে এইটো লক্ষ্য কৰিব তথাপিতো আপোনালোকে টেগৰ জেগাত ভৰাই দি পিনি ছেভ কৰি দিব সুন্দৰভাৱে টেগটো সোমাই ল'ব ইয়াত তাৰপিছত গোটেইখিনি কমপ্লিট হোৱাৰ পিছত আপোনালোকে পিছদিনাখন বা আপুনি 2 ঘণ্টাৰ পিছত সুন্দৰভাৱে ভিডিঅ'টো আপলোড কৰিব সুন্দৰ এটা ভিডিঅ' এটা সুন্দৰ আপোনালোকে ইনফৰ্মেশ্যন পালে কেনেকৈ SEO কৰা হয় এই গোটেই SEO মেটাৰটো আপোনালোকৰ দুটা মই থাৰ্ড পাৰ্টি এপ দিলোঁ এটা হ'ল ৰেপিড টেক্স আপুনি ক্ৰমত গুগল ক্ৰমত ৰেপিড টেক্স মাৰিলে আপোনালোকে rapidtext.io বুলি পাবই ইণ্টাৰফেচটো আৰু ছেকেণ্ড হ'ল আপোনাৰ ভিডাইকিউ এই দুটা এপছ ব্যৱহাৰ কৰি সুন্দৰভাৱে আপুনি SEOটো কৰিব পাৰিব আৰু লগতে এনেকুৱা ধৰণৰ আপোনাৰ বিবেকে আপোনাৰ লগৰ সমনীয়া বা আপোনাৰ লগৰ বন্ধুবৰ্গৰ মাজত কেনেকুৱা ধৰণৰ বিবেচনা হয় কেনেকুৱা ধৰণৰ ভিডিঅ' চাব পাৰে কেনেকুৱা ধৰণৰ আপুনি ভিডিঅ' বনাইছে তাৰ ওপৰত ভিত্তি কৰি কিছুমান আপুনি মগজুৰেও বিবেচনা কৰি কিৱৰ্ড ভৰাই দিব পাৰে তাত কোনো আপত্তি নাই গতিকে এটা ইনফৰ্মেশ্যন ভিডিঅ' লাইক কৰিব শ্বেয়াৰ কৰিব খুব বেছি পৰিমাণে যাতে নতুন ক্ৰিয়েটৰ সকলোৱে চাবলৈ পায় এইটো ভিডিঅ' আৰু লগতে চেনেলটোক ছাবস্ক্ৰাইব কৰিব কিন্তু দেই বহুত কষ্টৰে ভিডিঅ'বিলাক আপোনালোকৰ কাৰণে তৈয়াৰ কৰা হয় তো ইমানখিনি কষ্টৰ বিনিময় যদি আপোনালোকে এটা ছাবস্ক্ৰাইব কৰি দিয়ে আৰু চেনেলটো অকণমান শ্বেয়াৰ কৰি দিয়ে বা ভিডিঅ'ত দুটামান লাইক কৰি দিয়ে আপোনালোকৰ একো নাযায় বৰঞ্চ মোৰো একো নাযায় কিন্তু আপোনালোকৰ লাইক আপোনালোকৰ ছাবস্ক্ৰাইবাৰ আপোনালোকৰ শ্বেয়াৰটোৱে মোক প্ৰেৰণা যোগাব অন্য এটা নতুন ভিডিঅ' আপোনালোকৰ কাৰণে প্ৰস্তুত কৰিবলৈ নহয়নে বাৰু তো গতিকে আশা কৰিম এটা ইনফৰ্মেশ্যন ভিডিঅ' আপোনালোকক দিছোঁ আৰু সুন্দৰভাৱে এটা কম সময়ৰ ভিতৰতে ভিডিঅ'টো আপোনাক দিলোঁ আৰু খুব কম সময়ত আপোনালোকক বুজালোঁ যে কেনেকৈ SEO কৰিব লাগে আৰু সুন্দৰভাৱে এই ট্ৰিক্সটো ফ'ল' কৰক 100% আপোনালোকে ৰিজাল্ট পাব গতিকে অন্য এটা ভিডিঅ'ৰ অপেক্ষাত বন্দে মাতৰম